শুনচোন কি তোক এতিয়া কেনে কওঁ মই কচোন কি আজিকালি যে যৌৱনে মোক বৰ আমনি কৰে যৌৱনে আমনি কৰে চা কৰিব দে এটা সময়ত মোকো আমনি কৰিছিল যৌৱনে আমনি কৰাটো ভালহে মা তই মানে কোনো বুজ ধেই ঐ মাৰ লগত কি লাগি আছিলে কচোন কি কথা পাতি আছিলে মায়ে একো নুবুজে জানো কি হৈছে কচোন মোকো ক মোৰ বৰ অশান্তি হৈছে কিয় কি অশান্তি হৈছে কচোন আজিকালি যে যৌৱনে মোক বৰ আমনি কৰে যৌৱনে আমনি কৰে ইমান ডাঙৰ হলি তই সেইদিনা জন্ম হৈছিলিহে তই মানে চবল তাকে ল তইতো আমাক এদিন এৰি গুচিয়ে যাবি বিয়া হয়তো গুচিয়ে যাবি কন্দুৱাই নতুন ঘৰলে ফ্ৰাম তই মানে কি ঐ শুনচোন ঐ ক'ত যাৱ ঐ দাদা দাদা কি হ'ল কথা এটা ক'ব আছিল কি ক'ব আছে জলদি ক তই আৰু মোক সহায় কৰিব পাৰিবি এতিয়া হা শুনচোন আৰে ক আজিকালি যে যৌৱনে মোক বৰ আমনি কৰে হা যৌৱনে আমনি কৰে তোক চৰ চিনি পাৱ নীলাজ তোৰ নিজৰ দাদাৰ আগত এইবোৰ কথা ক'ব আহিছ যা মোৰ ওচৰৰ পৰা এইও মানে আজিকালি বৰ নিৰ্লজ্জ হৈ গৈছে কিমান দেৰি হ'ল তোৰ এঘণ্টাই হ'ল ক'ত আছিলি ইমান সময় কি হ'ল তোৰ ইমান চিন্তাত আছ চিন্তাটো হ'বই ন ডিগ্ৰীটো কৰিলো এতিয়া চাকৰি বিচাৰি আছো চাকৰি চাকৰি বুলি কিমান বিচাৰিম চাকৰি আৰু হয় দে তোৰ ইমান চিন্তা মোতকে বেছি নহয় কিন্তু তোৰ আকৌ কি হ'ল মোৰ এইকেইদিন বৰ চিন্তা হৈছে জান আৰে কিনো হ'ল কি কম ইমান অশান্তি এইকেইদিন মোৰ কচোন কি হ'ল বহুত দিনৰ পৰা কম কম বুলি ৰৈ আছো এতিয়া ক কি হ'ল মোক যে আজিকালি যৌৱনে বৰ আমনি কৰে জান কি যৌৱনে আমনি কৰে যৌৱনেতো মোকো আমনি কৰি আছে সঁচা কেতিয়াৰ পৰা কেতিয়াবাৰে পৰা তই মোক ইমান কোৱা কিয় নাই আৰে কি বুলি কম তই কিবা ক'লেহে কম এতিয়াতো কৈছো ন এতিয়াতো কিবা কৰিব পাৰ আৰু একদম সহ্য নহয় মোৰ সহ্যটো মোৰো হোৱা নাই তই কিবা এটা কৰ এতিয়াতো কৈছো এতিয়া কৰ সঁচাই সঁচাই কৰো এতিয়া সঁচাই কৰিমতো কি অভদ্ৰ মোৰ লগতে এনেকুৱা কৰ তই দেখা নাই পিছফালে সেই পথাৰত চব মানুহ লিখি আছে অভদ্ৰ নীলাজ একদম কাম কৰি যাবি কে দেখাবি কুকুৰ ঠাই ক'তনো আছে মানে আৰু কেতিয়াও নাচাওঁ মুখখন অঞ্জনা সোণমণি তই ইয়াত তোৰ কি হ'ল তই ইমান গুদগুদা আহি আছ যে নকবি আৰু জান মোৰ বৰ চিন্তা হৈছে এইকেইদিন কিয় কি হ'লনো কচোন ক তোকনো কি কম তোকতো আৰু ক'ব নোৱাৰি হাৰে মোক কেলে ক'ব নোৱাৰি আকৌ সঁচাকে নোৱাৰি ক'ব তোক জান কেলে নোৱাৰি পাই কচোন কি হ'ল মাকো কলো দেউতাকো কলো দাদাকো কলো আৰু মোৰ সেই কুকুৰটোকো কৈছো কোন কুকুৰ আৰে মোৰ কুকুৰটো আকৌ পথাৰত লগ কৰিব গৈছিলো জান অভদ্ৰটো গোটেই মানুহৰ মাজত পথাৰত মোক চুমা খাব আহে আৰু আমি ৰচোন সেইবোৰ বাদ দে আচল কথাটো কি হ'ল কচোন তোকনো কি কম আৰু জান মোক বহুত দিনৰ পৰা যৌৱনে ইমান আমনি কৰি আছে অশান্তি কৰি দিছে মোৰ জীৱনটো বাহ যৌৱনে চোন তোক বৰ আমনি কৰা হৈছে আজিকালি সেই পাগলী তই একো বুজি নাপাও চব একে মই চোন গোটেই গাঁওখনে ঘূৰি ফুৰো চবকে ভাবো যে মোক চাওক কিন্তু মোক কোনো নেচায়ো আৰু যৌৱনেও আমনি নকৰে ও জানমণি তোমাৰ বাবে ঐ সোণমণি তোমাৰ বাবে ঐ অঞ্জনা তোমাৰ বাবে ঐ অঞ্জনা বাপেৰক কবি এইবাৰ বহাগতে পাতি যাম বিয়া বুজিছ ঐ অঞ্জনা আৰু ময়ে তোৰ ধৰা তোৰ বহুত বেছি আছে কিন্তু ঘৰত কলো সেই কুকুৰটোকো কৈছো কোনেও মোক একো পাত্তা দিয়া নাই মই কিন্তু তোক কাটি পেলা যৌৱন কলিতা মোক আমনি কৰা বন্ধ কৰ এই যৌৱন কলিতাই তোক আমনি কৰিছিল আৰু সদায় আমনি কৰি থাকিব
যৌৱনে আমনি কৰে